এটা কত যাবা ন ৱাও দাদা ভন্টি এনেকে যাব লাগে ন কালি ফালে যোৱা এই নঙলাডাল খুলিব লাগিছিল বলা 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 দাদা দাদা গল হল দাদা গল হল বাদাম ইফালে মাইনাৰ হলিচ মোন মনৰ গাখীৰ মোৰ চাহ এনেকে আৰু খাই লওঁ এতিয়া এইফালে খাইছে এই দুটা কিমান দাদা একদম মাকৰ বেগ মাকৰ আই কাৰ্ড লৈ এওঁ একদম স্কুললৈ ওলাইছে হেনো মাকৰ আই কাৰ্ড মাকৰ আই কাৰ্ড লৈ একেবাৰে বেগ লৈ মেলি যাব লাগিছে নামটো জানা নে ক'বলৈ নাম জানা নে তোমাৰ নামটো কি সেনেকৈ ক'লে নহ'ব ন স্কুলত ভালকৈ ক'ব লাগিব তোমাৰ নামটো কৈ দিয়া আকৌ অকল গগৈ ক'লে নহ'ব নাম কোৱা দাগৈ কেলেই স্কুল যোৱা লোৱা নো ভালকে নমস্কাৰ দি নাম কয় আকৌ তুমি নমস্কাৰ দিলোৱা আকৌ নমস্কাৰ হাতখনে দিয়া নমস্কাৰ গগৈ কি নমস্কাৰ গগৈ ভালকে কোৱা নাম শ্ৰী ওচমান গগৈ এই সেনেকে বেয়া লোৱা বুলি ক'ব দেই ভালকে কোৱা নামটো ওচমান গগৈ এই একদম বেয়া লোৱা নমস্কাৰ মোৰ নাম শ্ৰী অংশুমান গগৈ তুমি সেনেকে কৈছিলা ওচমান গগৈ একদম বেয়া লোৱা হৈ গৈছে অখিনি পঢ়ি দিয়া অগৈ ভালকে পঢ়া আকৌ ভালকে পঢ়া তুমি জৰ্ণি জৰ্ণিটোকে মাতি দিয়া আকৌ নাই আৰু কিনো এনেকে পঢ়িছা মোক কিবা লাগিছে বেটা ভালকে পঢ়া না অপিনিয়ন কি অপিনিয়নত উলিয়া লাগে গৈ তুমি টুইংকল টুইংকল হে মাতি আছা খালি পাহৰি থাকিছা ন কি ভাল কথা হৈছে নি পাহৰি থাকিছা যে পাহৰি থাকিছা ভাল কথা হৈছে নি কিয় কৈ স্কুল যোৱা কলে ন ক'ত আছে আকৌ স্কুলখন নামটো কি স্কুলখনৰ তুমি জানা নে নেজানা তুমি ডাঙৰ হ'লে কি কৰিবা কি হ'বা পুলিচ হ'বা বাবা তেনে ভালকে পঢ়িব লাগিব দেই পুলিচ হ'বলৈ হ'লে পুলিচ ভাল লাগে নেকি ভাল লাগে কেলে বাবা পাপাক আজি কৈ দিব লাগিব ন চাইকেল এখন পাপাক আনি দিব কম ন কি লাগিব চাইকেল লাগিব পাপাক তুমি ক'বা নে কি বুলি ক'বা চাইকেল আনিব ক'বা তেনে ভালকৈ পঢ়িব লাগিব নহয় ভালকৈ পঢ়িবা নে পঢ়িবা কলটো কি কলটো আনো কল
কলম কলম অ কলম তো তুমি হেত হৈছে কম নে জানো নহয় সা বলি নকয় নহয় বা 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 ধুনিয়া লাগিছে না দৌৰ দিব পাৰিবানে এতিয়া পিষ্টল চুব বাবা বেগেনা ওলাইছে আৰু কি ওলাইছে জেবলা আৰু আৰু লায়ন ওলাইছে আৰু আৰু কি ওলাইছে সেইটো কি হয় জেব্ৰা কলাই কয় আৰু কি ওলাইছে চাওঁ কোনটো কোনটো এইটো গড় হবলা নে ভালুক চাওঁ সেইটো ভালুক হয় ঘঁয়াল নহয় জেব্ৰা কলাই ক তুমি আৰু কি ওলাইছে জিৰাফ হয় জিৰাফ এতিয়া ভনীয়েকে পাইছে ককায়েকটো পঢ়ি থাকোঁতে লেটিন লাগিলে এতিয়া ভনীয়েকে পাইছে নহ'লে ককায়েকে নিদিয়ে ল'বলৈ এইবোৰ চাওকচোন গোটেই কি কি কৰিলে আৰু ভাবিছে চাগে তাজপাত এইবোৰ উলিয়াইছে বুলি এইবোৰ যে আমাৰ ঘৰত আগতে মানে সৰু ল'ৰা এটা আহিছিলে দুবছৰমান আগতে সৰু ল'ৰা এটা থাকিব আহিছিলে ইমানো সৰু নহয় মানে স্কুল চিস্কুল নোযোৱা ল'ৰা সেই ল'ৰাটোৱে আনিছিলে মই তেতিয়া লুকুৱাই পেলাই থৈ দিলোঁ এই বেগটোত ভৰাই পিনে থৈ দিছিলোঁ আৰু সেনেকৈয়ে থাকিলে থাকিলে আজি বেগটো উলিয়াওঁতে এইখিনি ওলাইছে মানে বেগটো থকাতকৈ অকণমান দেৰি ল'বলৈ দি দিলোঁ আৰু এতিয়া পেলাই দিব লাগিব এইফালে বৰষুণ নহয় মাটি চাটি এৰি শেষ হৈ গৈছে বাৰাণ্ডা এইবোৰ দেখিছে নহয় তো এতিয়া এইবোৰ পেলাই দিব লাগিব একো সিহঁতি এতিয়া বুজি নাপায় পাইছে আৰু ৰং বিৰং দেখিছে সেইকাৰণে লৈ আছে এইবোৰ চব পলিথিন চলিথিন বেগত মই ভৰাই থৈ দিছিলোঁ এইবোৰ কেৰি বেগ কেতিয়াবা লাগে বুলি তো এনেদৰে আছিলে এতিয়া থৈ দিব আৰু এয়াই আছিলে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ অন্যতে মই জনালি আপোনালোকৰ মাজলৈ আহিম বাই বাই